नमस्कार बंधु बान्धवी आपनलोक मोर चेनेल स्वागत जानसो बंधु बान्धवी आज तुलसी विवाह तुलसी कार सहित विवाह जानक यार सविशेष तारे दुटामान कथा लोनलोर ऊर उपस्थित बंधु बान्धवी स्वर्ग मध्य पाताल लोकरे अधिकारी एकमात्र भगवान विष्णु विष्णु होल सृष्टि स्थिति प्रलयर मूल सूता भगवान विष्णु जुगे जुगे विभिन्न रूपे अवतार ग्रहण कर विष्णुर नाभि कमलर पर ब्रह्मा जन्म महापुरुष श्रीमंत शंकरदेवेव तहेतर कीर्तन घोषात कैसे तजु नाभि कमलत ब्रह्मा बहिलाजात जुगे जुगे अवतार धरा असंख्यत शत रजतम गुणर बाबे ब्रह्मा विष्णु और शिवय मूर्ति धारण करिसे ऊपर सजन पालन और संहारण भार आसे ब्रह्मा सजन विष्णु पालन और शिवय संहार भार लई तीनों निज निज कर्तव्य पालन करिसे प्रत्येक कर्तव्य भिन भिन हलेओ प्रयोजन सपेक्षे विष्णु ये सकलो कर्म करिबलगा हय गीतात कैसे जेतियाई पृथ्वीत धर्म ग्लानी हय अधर्मर प्रादुर्भाव घटे तेतियाई दुष्टक दमन सन्तक पालन करि पृथ्वीत शांति स्थापनर अर्थे भगवाने अवतार ग्रहण करे आलस्य प्रबन्धटित शालग्राम तुलसी आरो शंखर जन्म रहस्यर लगत भगवान विष्णुर निजर कर्तव्य आरो माहात्म्य सांगुर खाय आछे लगते भगवत प्रेमर माहात्म्य बा भगवानक करा पूजा अर्चनार दिखटो आलोकपात करा हैछे कृष्ण अवतार शंखचूर नामे एजन दैत्य प्रबल प्रतापी हो उठे एओ आसिल त्रिभुवन विजयवीर एओर भाज्या आसिल तुलसी एई तुलसी आको लक्ष्मीभक्त राजा धर्मदस आरो रानी माधवीर कन्या तुलसी आसिल लक्ष्मी अंखे जातिका अपरूपा आरो राजलक्ष्मी चिह्नजुक्ता तुलसिये विष्णुक स्वामी रूपे पाबलै बदरिका आश्रम कठोर तपस्या करिसिल तुलसीर तपस्यात सन्तुष्ट हुई ब्रह्मा तुलसीक देखा दी विष्णु अंशजात मंगल कवचयुक्त दैत्यपति कंसचूरक प्रतिरूपे ग्रहण करिबलै उपदेश दिए आनहाते शंखचूरेव यौवनकालत एजनी परमा सुंदरी सुयोग्य और প্ৰতিবৰ্তা পত্নী লাভ কৰিবৰ আশাৰে বহু বছৰ কৃষ্ণৰ আৰাধনা কৰিছিল শংখচূড়কো ব্ৰহ্মাই দেখা দি তুলসীক পত্নীৰূপে গ্ৰহণ কৰাৰ কথা কৈছিল ব্ৰহ্মাৰ কথামতে দৈত্যৰাজ শংখচূড়ে তুলসীক লাভ কৰিবৰ বাবে বদৰিকা আশ্ৰম পাইছিল তেওঁ তুলসীক দেখি মোহিত হৈছিল কামদেৱ তুল্য রূপবান দেহত নানা অলংকার বিভূষিত যুবক শঙ্খচূড়ক দেখি দেবী তুলসীর মনো পুলকিত হয়েছিল দুয়ো কথোপকথন করে থাকুতেই হঠাৎ ব্রহ্মায় দেখা দিছিল দুয়োজনে ব্রহ্মাক প্রণাম জানাইছিল তেতিয়া ব্রহ্মায় শঙ্খচূড়ক চাই কলে হে শঙ্খচূড় তুমি এইজনী তুলসীক গন্ধর্ব প্রথামতে বিবাহ করা এও মহাসতী সমগ্র রমণীকুলর রত্ন স্বরূপা এই তুলসীর সতীত্বর প্রভাবত তুমি দৈত্য দানব দেবতা মানব সকলকে পরাজিত করিব পারিবা ব্রহ্মায় এইবার তুলসীলো চাই কলে হে দেবী তুমি লক্ষ্মী অংশে জন্মলাভ করা মহাসতী আর এই শঙ্খচূড় বিষ্ণু অংশে জন্মলাভ করা রাধার দ্বারা অভিশপ্ত সুদামা এও পরম বিষ্ণু ভক্ত এওর গাত বিষ্ণুর মঙ্গল কবচ আছে এও বিষ্ণুর বাহিরে কোনো দেবতাই পরাজিত করিব নোৱাৰিব এও মহাবীর এওর সমান পরাক্রমী বীর দেবাসুরর মাজত কোনো নাই সময়ত দুয়োরে অভিশাপ খণ্ডন হয়ে তোমালোক পুনৰ বৈকুণ্ঠ ধামলৈ যাব পাৰিবা মই আশীর্বাদ কৰিছোঁ যেতিয়ালৈকে তুলসীয়ে সতীত্ব বিসৰ্জন নিদিয়ে
তেতিয়ালৈ দুয়ো অমৰ হৈ থাকিবা। কথাখিনি কৈ ব্ৰহ্মাদেৱ ব্ৰহ্মলোকলৈ গুচি গৈছিল। তেওঁৰ নিৰ্দেশ ক্ৰমে তুলসী আৰু শংখচূড়ৰ গন্ধৰ্ব পত্ৰামতে বিবাহ সম্পন্ন হৈছিল। তুলসী আৰু শংখচূড়ে গন্ধৰ্ব পত্ৰামতে বিবাহ সম্পন্ন কৰাৰ পাছতেই বদৰিকাশ্ৰমৰ সেই পুণ্যতীৰ্থত বহু বছৰ দাম্পত্য জীৱন যাপন কৰিছিল। তাৰ পিছত শংখচূড়ে প্ৰিয়তমা ভাৰ্যা তুলসীৰ সৈতে নিজৰ ৰাজ্যলৈ গমন কৰি ৰাজ্য শাসন কৰাৰ লগতে প্ৰিয়তমা ভাৰ্যাৰ সৈতে বহু হেজাৰ বছৰ মধুৰ জীৱন যাপন কৰিছিল। শংখচূড় প্ৰবল প্ৰতাপী দৈত্যৰাজ। তেওঁ নিজৰ বাহুবলেৰে মৰ্ত্যৰ সকলোবোৰ ৰাজ্য সমগ্ৰ পাতালপুৰী গন্ধৰ্ব লোক আৰু ইন্দ্ৰলোক জয়লাভ কৰি নিজৰ শাসন অটুট ৰাখিবলৈ সমৰ্থ হৈছিল। উপপুৰাণত পোৱা যায় যে প্ৰথম যুদ্ধলৈ যাত্ৰা কৰাৰ সময়ত মহাসতী তুলসীয়ে শংখচূড়ক এধাৰি নিজৰ হাতেৰে গঁথা সুগন্ধি ফুলৰ মালা পিন্ধাই কৈছিল, হে স্বামী দেৱতা, মই তোমাক এই মালাধাৰ অৰ্পণ কৰিলোঁ, যুদ্ধলৈ গ'লে এই মালা ডিঙিত পিন্ধি যাব। মোৰ সতীত্বৰ প্ৰভাৱত এই মালা সদায় সতেজ হৈ থাকিব আৰু তুমি নিবিঘ্নে যুদ্ধ জয় কৰিব পাৰিবা। কালক্ৰমত শংখচূড় মহা অত্যাচাৰী হৈ উঠে। এওঁৰ পৰাক্ৰমত স্বৰ্গৰ দেৱতা সকলো শান্তিৰে থাকিব নোৱাৰা হ'ল। শংখচূড়ে বাৰে বাৰে দেৱতাৰ যজ্ঞ ধ্বংস কৰিব ধৰিলে। উপায়ন্তৰ হৈ দেৱতাবিলাকে শংখচূড়ক কেনেকৈ নিধন কৰিব পাৰি তাৰ উপায় চিন্তা কৰি নাৰদৰ নিৰ্দেশ ক্ৰমে সংহাৰকৰ্তা শিৱৰ ওচৰ পালেগৈ। দেৱতাৰ প্ৰাৰ্থনাত সন্তুষ্ট হৈ শিৱই দৈত্য নিধনৰ আশ্বাস দিয়ে আৰু যজ্ঞ ৰক্ষাৰ দায়িত্ব নিজে লয়। শংখচূড় আৰু শিৱৰ মাজত তুমুল যুদ্ধ হ'ল, কিন্তু শংখচূড়ক বধ কৰিব পৰা শক্তি স্বয়ং সংহাৰকৰ্তা শিৱৰো নাছিল। বিষ্ণু বা কৃষ্ণৰ সহায় অবিহনে শংখচূড় বধৰ আশা নাইকিয়া হ'ল। শংখচূড় কেনেকৈ ইমান অত্যাচাৰী আৰু বলিয়ান হ'ল তাৰ এটি কাহিনী এনেধৰণৰ। এদিন কৃষ্ণ লক্ষ্মীৰ সৈতে অন্তঃপুৰত আছিল। তেতিয়া দুবৰী ৰূপে সুদাম কৃষ্ণৰ দ্বাৰ ৰক্ষক আছিল। সেই সময়তে ৰাধাই কৃষ্ণক দেখা কৰিবলৈ আহিছিল, কিন্তু সুদামে ৰাধাক বাট এৰি নিদি বহুতো কুবাক্য প্ৰয়োগ কৰিলে। তেতিয়া ৰাধাই ক্ৰোধিত হৈ সুদামক অসুৰ হ'বলৈ শাপ দিলে। এই সুদামী যদুবংশত শংখচূড় নামে জন্ম ল'লে। ভগৱান কৃষ্ণই তেতিয়া সুদামক প্ৰবুদ্ধি কৰিছিল, সুদাম, তুমি ৰাধাৰ অভিশাপত দৈত্যকুলত জন্ম লাভ কৰিলেও সদায় তুমি মোৰ অংশৰ পৰা জন্ম লাভ কৰি বিষ্ণুৰ পৰম ভক্ত হ'বা। তেওঁ তোমাক ৰক্ষা কৰিব। তেওঁৰ ইচ্ছা নহ'লে তোমাক কোনোৱেই পৰাজিত কৰিব নোৱাৰিব। তোমাৰ মৃত্যু হ'লে তুমি মোক পুনৰ লাভ কৰিব পাৰিবা। আনহাতে তুলসীও আগৰ জন্মত বৃন্দাবলী নামে কৃষ্ণৰ ভাৰ্যা আছিল। এদিন গণেশে ধ্যানত মগ্ন হৈ থকা অৱস্থাত বৃন্দাবলীয়ে তেওঁক পৰীক্ষা কৰিবলৈ বুলি তেওঁৰ আগত নৃত্য কৰি আছিল। তেতিয়া গণেশে ক্ৰোধ কৰি তেওঁক মানৱী জন্মলৈ অসুৰ ভাৰ্যা হ'বলৈ শাপ দিলে। প্ৰভু কৃষ্ণই তেওঁকো প্ৰবুদ্ধি কৰিছিল, হে দেৱী, তুমি ভাৰত ভূমিত জন্ম লাভ কৰি মোৰ অংশজাত দেৱানাৰায়ণৰ সময়ত স্বামীৰূপে লাভ কৰিবা। আন এক আখ্যানৰ মতে গোলোক ধামত কৃষ্ণৰ দাসী আৰু ৰাধাৰ সখী হিচাপে থাকোঁতে এদিন কৃষ্ণৰ লগত সহবাস কৰিছিল। তেতিয়া ৰাধাই এই কথা জানিব পাৰি তেওঁক মানৱীৰূপে মৰ্ত্যত জন্ম লাভ কৰিবলৈ অভিশাপ দিছিল। সেয়েহে এই জন্মত তুলসী শংখচূড়ৰ ভাৰ্যা হ'বলগীয়া হ'ল। বিষ্ণুৱে দেৱতাসকলক শংখচূড় আৰু তুলসীৰ পূৰ্বজন্মৰ ব্যক্ত কৰাৰ পাছত এডাল ত্ৰিশূল দি কৈছিল, এই ত্ৰিশূলেৰে মহাদেৱে শংখচূড়ক বধ কৰক। মোৰ ভক্ত হৈ শংখচূড়ে মোৰ কবচ ধাৰণ কৰিছে, তেওঁক মোৰ ত্ৰিশূলৰ দ্বাৰাহে বধ কৰাৰ সম্ভৱ হ'ব। শংখচূড়ৰ গাত মোৰ কবচ থকালৈকে আৰু ব্ৰহ্মাৰ বৰপ্ৰাপ্ত
তুলসীৰ সতীত্ব থকালৈকে শংখচূড়ক বধ কৰাৰ অসম্ভৱ। সেই মই ব্ৰাহ্মণৰ বেশে শংখচূড়ৰ পৰা মই প্ৰদান কৰা কবচটো খুজি আনিম। তেওঁ মহাদানী ব্ৰাহ্মণক কেতিয়াও বিমুখ নকৰে, আনহাতে তুলসী মহাসতী। গতিকে মই শংখচূড় বেশে তুলসীৰ সতীত্ব হৰণ কৰিম, তেতিয়াহে দেৱ সমাজে শংখচূড়ক বধ কৰিব পাৰিব। শিৱ আৰু শংখচূড়ৰ মাজত তুমুল যুদ্ধ হয়, যুদ্ধত শিৱ পৰাস্ত হয়। ইয়াৰ পিছত হৰিপৰায়ণ ৰজা মদ্ৰাধিপতি অশ্বপতিৰ হাতত শংখচূড় বন্দী হয়। কৃষ্ণ সদায় ভক্তৰ অধীন, সেয়েহে হৰিভক্ত অশ্বপতিয়ে শংখচূড়ক বন্দী কৰিবলৈ সক্ষম হয়। এই চেগতে কৃষ্ণই ব্ৰাহ্মণৰ বেশ লৈ শংখচূড়ক মুক্তিৰ বিনিময়ত শংখচূড়ৰ পৰা মংগল কবচ বিচাৰে। দানী আৰু দাম্ভিক শংখচূড়ে আগপিছ নাভাবি মুক্তিৰ পণত কবচ কৃষ্ণক দি দিয়ে। এই সময়ত দেৱতাবিলাক নাৰায়ণৰ পূজাত ব্যস্ত আছিল। শংখচূড়ে পুনৰ পূজা লণ্ডভণ্ড কৰি দেৱতাৰ লগত যুদ্ধ কৰে। শিৱই শংখচূড়ৰ লগত যুদ্ধত ব্যস্ত থকাৰ সময়তেই কৃষ্ণই শংখচূড়ৰ ৰূপ ধাৰণ কৰি তুলসীৰ শয়ন কক্ষত প্ৰৱেশ কৰি তুলসীৰ সতীত্ব হৰণ কৰে। পিছত তুলসীয়ে কৃষ্ণক প্ৰকৃত স্বামী নহয় বুলি জানি ক্ৰোধিত হৈ কৃষ্ণক অভিশাপ দি কয়, মায়াৰূপে সতীৰ সতীত্ব কৰিলি হৰণ, সতীত্ব হৰণ কৰাৰ কাৰণে তোৰ দেহা শিল হৈ যাওক, এই অভিশাপ কদাপি নহয় খণ্ডন। তেতিয়া কৃষ্ণই নিজৰ পৰিচয় দি কয়, বিষ্ণু মই, আছিলা অতীতত বৃন্দাবলী নামে প্ৰিয় ভাৰ্যা মোৰ, গণেশৰ সাপে আহি লভিলা জনম, দেৱী ময়ো দিলোঁ সাপ, বৃক্ষ হৈ লভিবা জনম। তেতিয়া তুলসীয়ে নিজৰ ভুল বুজিব পাৰি কৃষ্ণক ক্ষমা ভিক্ষা মাগিলে। তেতিয়া কৃষ্ণই পুনৰ ক'লে, কদাপি এই সাপ লৰচৰ নহয়, দেৱী মোৰ সাপৰ ফলত তোমাৰ দেহ গণ্ডকী নদীৰূপে জন্ম ল'ব লাগিব আৰু তোমাৰ সুদীৰ্ঘ চুলি বৃক্ষৰূপে জন্ম ল'ব। তোমাৰ এই নামেৰেই সেই বৃক্ষৰো নাম তুলসী হ'ব। তুমি মোৰ অতি মৰমৰ, সেয়েহে মোৰ সাপে তোমাৰ দেহাগৈ মধুবনত গণ্ডকী নদী হৈ জন্ম ল'বা। তোমাৰ সাপে মই শিলা হৈ তোমাৰ বুকুতেই থাকিম, নিজেই মই পোক হৈ সেই শিল খুলি খুলি ভক্ষণ কৰিম। সেই শিলাৰ নাম হ'ব শালগ্ৰাম শিল। এতিয়া তুমি গণেশৰ সাপৰ পৰা মুক্ত হ'লা আৰু কোনো যুগতেই তোমাৰ মোৰ এৰা এৰি নহয়, সেয়েহে মই শিলা আৰু তুমি বৃক্ষ হ'লা। দেৱতা ব্ৰাহ্মণ বৈষ্ণৱে এই শালগ্ৰামত পূজা কৰিব আৰু তোমাৰ বৃক্ষপাত সদায় মোৰ বুকুত থাকিব। যিসকলে একেলগে সদায় পূজা কৰিব আমি তাতেই থাকিম। তেওঁ মৃত্যুৰ পাছতো স্থান পাব বৈকুণ্ঠত। কাতি বিহু দিনা তোমাক সকলোৱে পূজা কৰিব আৰু তোমাৰ বংশ বৃদ্ধি হ'ব। তুলসীয়ে তেতিয়া স্বামীৰ অৱস্থা কি হ'ব জানিব বিচৰাত কৃষ্ণই ক'লে, শিৱৰ হাতত তোমাৰ স্বামী শংখচূড়ৰ মৃত্যু হ'ব, মৃত্যুদেহ তোমাৰ বুকুতে পেলাই দিব। সেই দেহৰ পৰা অসংখ্য শংখৰ জন্ম হ'ব আৰু সেই শংখও তোমাৰ লগতে থাকিব। আমাৰ পূজাৰ শেষত সেই বাদ্য বজাব, শংখ বাদ্য বজাৰ লগে লগেই অমংগল দূৰতেই বিদূৰ হ'ব। মৃত্যুৰ লগে লগে যি শংখ বাদ্য বজাব সেই আত্মাৰ কাষলৈ যমদূতো আহিব নোৱাৰে। তুলসীয়ে কৃষ্ণৰ সাপ আৰু নিৰ্দেশক্ৰমে গণ্ডকী নদী ধাৰণ কৰে। ইফালে শংখচূড়ৰ কবচ আৰু তুলসীৰ সতীত্ব হৰণ কৰাৰ পিছত শিৱৰ হাতত শংখচূড়ৰ মৃত্যু হয়। শিৱই মৃত্যুদেহ গণ্ডকী নদীত পেলাই দি শংখচূড়ক শংখৰূপে জন্ম ল'বলৈ ক'লে। এইদৰেই বিষ্ণুৱে অত্যাচাৰী হৈ উঠা দৈত্য শংখচূড়ক সংহাৰকৰ্তা শিৱৰ দ্বাৰা নিধন কৰি ধাৰাত শান্তি স্থাপন কৰিলে। এইদৰেই বিষ্ণু বা কৃষ্ণৰ নিজৰ অংশৰ পৰাই তুলসীৰ সাপ শালগ্ৰাম শিলাৰ জন্ম হয়। কৃষ্ণৰ সাপত শংখচূড়ৰ পত্নী তুলসীয়ে তুলসী বৃক্ষৰূপে জন্ম লাভ কৰে, আনহাতে শংখচূড়ৰ পৰাই শংখৰ জন্ম হয়। আজিও
গণ্ডকী নদীত শালগ্রাম শিল আৰু শঙ্খ পোৱা যায়। শালগ্রাম শিলাক হিন্দুসকলে বিষ্ণুৰ মূৰ্তি হিচাপে পূজা কৰি আহিছে। এই শিলাক পূজা কৰা পুষ্পৰ নাম নিৰ্মালী আৰু জলৰ নাম পজ্জল। ইয়াক ভক্তি সহকারে গ্রহণ করিলে আয়ু বৃদ্ধি হয়। বিষ্ণু পূজার পিছত সর্বমঙ্গলার্থে শঙ্খ বজোৱা হয়। শালগ্রাম শিলর পানি পান কৰোতাই সকলো পাপৰ পৰা মুক্তি লাভ করে আৰু মৃত্যুর পাছত তেওঁৰ আত্মায় ভগবান কৃষ্ণত বিলীন হব পাৰে বুলি বিশ্বাস কৰা হয়। শঙ্খ সকলো দেৱ কাৰ্য বা শুভ কৰ্মত লাগে। তুলসী এবিধ ঔষধি উদ্ভিদ, ইয়াক হিন্দুৰ অতি পবিত্ৰ বুলি গণ্য কৰা হয়। বিভিন্ন পূজা অৰ্চনাত অন্যান্য গন্ধ পুষ্প ধূপ দীপ নৈবেদ্যৰ লগতে তুলসীৰ পাত ব্যৱহাৰ কৰা হয়। কেৱল তুলসীৰ দ্বাৰা গণেশ বাবা আৰু ভগৱান শিৱক পূজা অৰ্চনা কৰা নহয়। পূৰ্ণিমা অমাৱস্যাত উভয় সন্ধ্যাকালত অশুচি অৱস্থাত ৰাতি পিন্ধা কাপোৰ পিন্ধি তুলসী পত্ৰ চয়ন কৰিব নাপায়। তুলসী পত্ৰ চয়ন কালত যদি খা খা ভাগি যায় তেনেহলে বিষ্ণুৰ হৃদয়ত আঘাত প্ৰদান কৰা হয়। স্নান নকৰাকৈ তুলসী চয়ন কৰি যি ব্যক্তিয়ে পূজা কৰে তেওঁ অপৰাধী হয় আৰু তেওঁৰ পূজা নিষ্ফল হয়। সেয়েহে স্নান কৰি তুলসী পত্ৰ চয়ন কৰিব লাগে। তুলসীৰ পাত শংখত দিয়া নাৰী চিৰকাল পতিব্ৰতা হয়। হিন্দুৰ প্ৰতি ঘৰে ঘৰে চোতালৰ সন্মুখত তুলসীক বৃক্ষৰোপণ কৰি পবিত্ৰভাৱে সেৱা আগবঢ়োৱা হয়। আজিলৈ ইমানেই।